বন্দুকর গুলি যিমান ব্যত্যাঘাত নহওক লাগিলে এই সংগ্রাম চলিছে চলিবই, যেতিয়ালৈকে লক্ষ্য প্রাপ্তি নহয় তেতিয়ালৈকে সংগ্রাম চলিব, আন্দোলন চলিব। চৌদিশে এতিয়া কা বিরোধী প্রতিবাদৰ ঢৌ। রাজ্যৰ ইমূৰৰ পৰা সিমূৰ কপিছে অস্তিত্ব ৰক্ষাৰ প্ৰতিবাদত, কিন্তু তাৰ মাজতেই সংগ্ৰামী জনতাৰ এক সুন্দৰ নিদৰ্শন। কা বিৰোধী আন্দোলনৰ বাবে চাচনীৰ ৰাইজে দান দিলে কুইণ্টলে কুইণ্টলে ধান। সংশোধিত নাগৰিকত্ব আইনৰ বিপক্ষে ন্যায়ালয়ত তৰা গোচৰত যুঁজ দিবলৈ সহায় হোৱাকৈ ৰাইজে সংগ্ৰহ কৰিছে ধন। অসমৰ যিবোৰ আন্দোলন চলাইছে, আমাৰ ছাত্ৰ সন্থাৰ যাতে উন্নত হওক বুলিয়ে ধান এদম মই দিছোঁ, নিজৰ মনে দিছোঁ। কাৰণ তেখেতসকলে যি কষ্টৰে মানে আন্দোলনটো আগবঢ়াইছে, আন্দোলনটো সফল হওক বুলিয়ে দিছোঁ। এয়া মেৰবিল ৰাজহুৱা খেলপথাৰৰ দৃশ্য। বিশাল সিংহনাদেৰে সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ। ছাত্ৰ সন্থাৰ উদ্যোগত আৰু 30টাকৈ জাতীয় সংগঠনৰ প্ৰতিবাদী কাৰ্যসূচীত উবুৰি খাই পৰিল সকলো জনতা। কাৰ বিৰুদ্ধে এইবাৰ চাচনীৰ ৰাইজে হাতে কামে লাগিছে? আছুৱে উচ্চতম ন্যায়ালয়ত কাৰ বিৰুদ্ধে তৰা গোচৰত আৰ্থিক সহযোগিতা আগবঢ়োৱাৰ অৰ্থে বিগত 2 সপ্তাহত চাচনীবাসীয়ে প্ৰতিঘৰ পৰিয়ালৰ পৰা সংগ্ৰহ কৰিলে সৰ্বমুঠ 450 কুইণ্টল ধান, লগতে সংগ্ৰহ কৰিলে নগদ 80,000 টকা। আৰু সেই ধন আৰু সংগৃহীত ধান অৰ্পণ কৰা হয় আছুৰ সাধাৰণ সম্পাদক লুৰিণ জ্যোতি গগৈৰ হাতত। সকলোৰে আশা সফল হওক এই গণসংগ্ৰাম। আমি ধান দিছোঁ, আমাৰ আমগুৰি গাঁৱৰ পৰা প্ৰতিঘৰ মানুহৰ পৰা এটিংকৈ ধান আমি দিছোঁ আইনী যুঁজখন আগবঢ়াই লৈ যাবৰ বাবে। আৰু তাৰ উপৰিও আমাক কিছুমানে টকা পইচা দিও আমাক সহায় কৰিছে। আমি কোনোপধ্যে আমি কা মানি ল'ব নোৱাৰোঁ আৰু অসমীয়াই আমাৰ কা মানি নলয়। আজি এই সিংহনাথ আঁচনিৰ জৰিয়তে আমি ক'ব বিচাৰিছোঁ, আমি অসমীয়াই কোনোপধ্যে কা আমি মানি নলওঁ। মই ধান 10 কেজি দিছোঁ, মই এই ৰাইজৰ কাৰণে দিওঁ, দেশৰ কাৰণে দিছোঁ। দেশ জীয়াই থাকিলে আমিও জীয়াই থাকিম। আমি এই আইনখন কেতিয়া আমি যোগে বুলি ভাবোঁ, কাৰণ আমাৰ অসমীয়াৰ ৰাইজৰ এটা সাংঘাতিক ক্ষতিপূৰণ হ'ব। গতিকে আমি খিলঞ্জীয়া মানুহে কেতিয়াও ইয়াক মানে আমি গ্ৰহণ নকৰোঁ। চাচনীবাসীৰ এনে সহায় আৰু অনুদানে প্ৰমাণ কৰি দিলে অসমৰ খিলঞ্জীয়াৰ শক্তি কিমান। কাৰণ অসমৰ জনতাই বিচাৰে সুৰক্ষিত ভৱিষ্যত, সেইবাবেই এনে উদাহৰণ চাচনীৰ ৰাইজৰ। এই মন্তব্য আছুৰ সাধাৰণ সম্পাদক লুৰিণ জ্যোতি গগৈৰ। ইয়াতকৈ আৰু এটা গণসংগ্ৰামত জনতাৰ মানুহৰ সহায় সমৰ্থন আৰু কিমান লাগে, ই প্ৰমাণ কৰি দিলে যে অসমৰ ৰাইজ জনতা দিল্লীৰ এই ষড়যন্ত্ৰৰ লগত নাই। দিশপুৰৰ এই বিশ্বাসঘাতকতা প্ৰতাৰণা, গাদী ৰক্ষাৰ স্বাৰ্থত কৰা তেওঁলোকৰ যিটো আস্ফালন আৰু অপচেষ্টা, তাৰ লগত অসমৰ জনগণ নাই। অসমৰ জনতা আছে অসমৰ জাতীয় জীৱনৰ সুৰক্ষিত ভৱিষ্যতৰ লগত। লুৰিণ জ্যোতি গগৈ আশাবাদী, চাচনীবাসীৰ এই সহায়ে উপকৃত কৰিব আইনী যুঁজখনৰ সৈতে মোকাবিলা কৰাত। কাৰণ গণ আন্দোলনত এনে উদাহৰণ তেনেই বিৰল। এইটো এটা আপ্লুত হোৱা এটা পৰিৱেশ, এইটো এটা ঐতিহাসিক ঘটনা। আমি ইমান দিনে যে কৈ আছিলোঁ এখন এটা গণ আন্দোলন, জন আন্দোলন, এই কথাটো প্ৰমাণ হৈ গ'ল ইয়াৰ সাৰ্থকতা, ইয়াৰ শক্তি। আৰু এইটো এটা বিৰল আৰু ঐতিহাসিক ঘটনা হিচাপে পৰিগণিত হ'ব অসমৰ সংগ্ৰামৰ ইতিহাসত। এই ধৰণে যদি জাতি আগবাঢ়ে, কোনো শত্ৰুৱে অসমৰ জাতীয় জীৱনক কেতিয়াও ধ্বংসৰ মুখলৈ লৈ যাব নোৱাৰে। উল্লেখ্য যে নাহৰকটীয়াৰ চাচনীৰ মেৰবিল ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত হোৱা এই সিংহনাথ শীৰ্ষক প্ৰতিবাদী কাৰ্যসূচীত অংশ ল'লে হাজাৰ হাজাৰ জনতাই। মেৰবিল ৰাজহুৱা খেলপথাৰৰ পৰাই ৰাইজৰ হুংকাৰ, কা আমি নামানো। কেমেৰা পাৰ্চন বুধিন আৰু দীপাংকৰৰ সৈতে নাহৰকটীয়াৰ পৰা ৰঞ্জিত দত্ত আৰু প্ৰাঞ্জল ভূঞা, নিউজ লাইভ।